পিঠিত স্কুলৰ বেগ এজোৰ নতুন ইউনিফৰ্ম পিন্ধি নিকু ওলাইছে বিদ্যালয়লৈ দুৰবাৰ হেপাহ আৰু সপোন লৈ ফুৰা কণমানি নিকুৰ সলনি হ'ল ঠিকনা নিকুক আজীৱন আশ্ৰয়ৰ ঠাই দিলে অভিজাত শিক্ষানুষ্ঠান USTM-এ আৰু নিকুক নামভৰ্তি কৰাই দিলে শিক্ষানুষ্ঠান কেন্দ্ৰীয় বিদ্যালয়ত দহ ছেকেণ্ডৰ এটা আহ্বানেই হৃদয় গলাইছিল শূন্যৰ পৰা শিখৰলৈ স্পৰ্শ কৰিবলৈ সক্ষম হোৱা ইউনিভাৰ্চিটি অৱ ছায়েন্স এণ্ড টেকনলজিৰ অৰ্থাৎ USTM-ৰ আচাৰ্য ডক্টৰ মেহবুবুল হকৰ সংবাদ মাধ্যমৰ বলিষ্ঠ ভূমিকাত নিকুক প্ৰকৃত অৰ্থত নতুন জীৱন দিলে USTM-ৰ MD মেহবুবুল হকে নিকুৰ ভাতৃসহ পিতৃ মাতৃৰো দায়িত্ব ল'লে USTM পৰিয়ালে আৰু ইয়াৰ মুখত এমুকুৰা হাঁহি গুজি লৈ নিকু থুনুহুক থানাকৈ আগবাঢ়িছে বিদ্যালয়ৰ অভিমুখে স্কুলৰ বাহনত উঠি নিকু আৰু নিকুৰ ভাতৃ জীৱনৰ প্ৰথম আদিপাঠ শিকিবলৈ বুলি প্ৰবল উচ্চাকাংক্ষাৰে ওলাই গৈছে নিজৰ নতুন ঘৰখনৰ পৰা ক'ব নোৱাৰাকৈ তাৰ মন আনন্দত উঠলি উঠিছে আন আন শিক্ষাৰ্থীৰ সৈতে একেলগে বহি নিকুৱে আওৰাইছে ABCD স্কুলত আজি নিকুৰ প্ৰথম দিন অনাগত দিনত নিকু আগবাঢ়ি যাবলৈ থুনুহুক থানাক মাতেৰে নিকুৱে বিচাৰিলে আশীৰ্বাদ পিতৃ মাতৃৰ মুখতো আজি বিৰিঙিছে আশাৰ হাঁহি আমিও কাম বন কৰি কিনে অলপ কষ্ট কৰি চাব লাগিব এতিয়া দুজনেও কাম কৰিম বঢ়িয়া কৰি আৰু মোৰ মাও লগতে কাম কৰিব এতিয়া কাম কৰিম থাকিম এতিয়া থাকি আহি ভালে লাগিছে আকৌ কওঁ শূন্যৰ পৰা শিখৰ স্পৰ্শ কৰা এজন হৃদয়বান অসমীয়া মেহবুবুল হকৰ ল'ৰালিও আছিল দাৰিদ্ৰতাই চুই যোৱা যাৰ বাবে কণমানিটিৰ চকুপানীত নিজেও উচুপি উঠিছিল মেহবুবুল হক সেয়ে হয়তো কণমানি নিকুৰ পৰিয়ালটো নিজৰ কৰি ল'লে এইগৰাকী হৃদয়বান অসমীয়া মেহবুবুল হকে দেৱজিৎ নন্দন প্ৰাগ নিউজ পিঠিত স্কুলৰ বেগ এযোৰ নতুন ইউনিফৰ্ম পিন্ধি নিকু ওলাইছে বিদ্যালয়লৈ দুৰবাৰ হেঁপাহ আৰু সপোন লৈ ফুৰা কণমানি নিকুৰ সলনি হ'ল ঠিকনা নিকুক আজীৱন আশ্ৰয়ৰ ঠাই দিলে অভিজাত শিক্ষানুষ্ঠান USTM-এ আৰু নিকুক নামভৰ্তি কৰাই দিলে শিক্ষানুষ্ঠান কেন্দ্ৰীয় বিদ্যালয়ত দহ ছেকেণ্ডৰ এটা আহ্বানেই হৃদয় গলাইছিল শূন্যৰ পৰা শিখৰলৈ স্পৰ্শ কৰিবলৈ সক্ষম হোৱা ইউনিভাৰ্চিটি অৱ ছায়েন্স এণ্ড টেকনলজিৰ অৰ্থাৎ USTM-ৰ আচাৰ্য ডক্টৰ মেহবুবুল হকৰ সংবাদ মাধ্যমৰ বলিষ্ঠ ভূমিকাত নিকুক প্ৰকৃত অৰ্থত নতুন জীৱন দিলে USTM-ৰ MD মেহবুবুল হকে নিকুৰ ভাতৃসহ পিতৃ মাতৃৰো দায়িত্ব ল'লে USTM পৰিয়ালে আৰু ইয়াৰ মুখত এমুকুৰা হাঁহি গুজি লৈ নিকু থুনুহুক থানাকৈ আগবাঢ়িছে বিদ্যালয়ৰ অভিমুখে স্কুলৰ বাহনত উঠি নিকু আৰু নিকুৰ ভাতৃ জীৱনৰ প্ৰথম আদিপাঠ শিকিবলৈ বুলি প্ৰবল উচ্চাকাংক্ষাৰে ওলাই গৈছে নিজৰ নতুন ঘৰখনৰ পৰা ক'ব নোৱাৰাকৈ তাৰ মন আনন্দত উঠলি উঠিছে আন আন শিক্ষাৰ্থীৰ সৈতে একেলগে বহি নিকুৱে আওৰাইছে ABCD স্কুলত আজি নিকুৰ প্ৰথম দিন অনাগত দিনত নিকু আগবাঢ়ি যাবলৈ থুনুহুক থানাক মাতেৰে নিকুৱে বিচাৰিলে আশীৰ্বাদ পিতৃ মাতৃৰ মুখতো আজি বিৰিঙিছে আশাৰ হাঁহি আমিও কাম বন কৰি কিনে অলপ কষ্ট কৰি চাব লাগিব এতিয়া দুজনেও কাম কৰিম বঢ়িয়া কৰি আৰু মোৰ মাও লগতে কাম কৰিব এতিয়া কাম কৰিম থাকিম এতিয়া থাকি আহি ভালে লাগিছে আকৌ কওঁ শূন্যৰ পৰা শিখৰ স্পৰ্শ কৰা এজন হৃদয়বান অসমীয়া মেহবুবুল হকৰ ল'ৰালিও আছিল দাৰিদ্ৰতাই চুই যোৱা যাৰ বাবে কণমানিটিৰ চকুপানীত নিজেও উচুপি উঠিছিল মেহবুবুল হক সেয়ে হয়তো কণমানি নিকুৰ পৰিয়ালটো নিজৰ কৰি ল'লে এইগৰাকী হৃদয়বান অসমীয়া মেহবুবুল হকে দেৱজিৎ নন্দন প্ৰাগ নিউজ